Namaskar, Hombaki Raj, Aji Punava Swagram Zaskota, Nodun Pidolo, Sok Domar Nam Gorhoi, Ariat Amarna Nam Guapatibo, here a pocket bush no black, a hibo, he could care of Sok Kokule Pili Sapakuri, he could care Mo Lagipaki do, a sock, Aji Potom Doniaka, Ulai Susapako, Tunaga, Boat Pat Black Puria, Aru, and Adore. আৰু ধুনিয়াকৈ সারপ্রাইজ আহিছে সক ধুনিয়াকৈ খুদৰভাৱে সব সাফা কৰি আছে আৰু সব ধুনিয়াকৈ চিকুৰা দিছো আমি আৰু ধুনিয়াকৈ ধুনিয়াকৈ এই ফলে মন কৰক কেখেতে আইতিয়া নেউ পুলি এটা ৰুব নেমুৱেনে ৰাবা ইয়া নামঘৰ পা কামৰ পা ধুনিয়াকৈ আহিলু আহি ফলে ইয়া দুখন বিয়া আছে এটা দুখন বিয়া কেনেকে ম্যানেজমেন্ট কৰো মই জানো আৰু ধুনিয়াকে একদম এটা প্ৰথম এখন গৈ আছো প্ৰেজেন্টেশ্যন ধুনিয়াকে লৈ ফলাই আৰু সক বৰ্তমান দুখাইছো বেয়া লৈ গৈছো ধুনিয়া গছ ধুনিয়া কৈ উলাই গৈছো এতিয়া বৰ্তমান গাঁৱৰ পৰিবেশ পৰি পদুলি মাজে মাজে এতিয়া এৰি গৈ আছো আছে আৰু ৰাস্তা পদুলি সক ধুনিয়াকে ৰাস্তাটো অকণমান বেয়া চক গাঁৱলী ৰাস্তা এনেকুৱাই আৰু আগত যুৱনজন গৈ আছে পিছে পিছে মই গৈ আছোঁ চক অকণমান ধুনীয়াকৈ পৰিৱেশটো চাওকচোন কি সৌন্দৰ্য পৰিৱেশ চাওক খুবেই ভাল লাগিব আপোনালোকক আৰু বিয়াখন লৈ ধুনীয়াকৈ পাই গৈ আছোঁ চাই থাকিব স্ক্ৰিপ্ট সম্পূৰ্ণ চাওক ধুনীয়াকৈ বিয়াৰ স্থলীৰ পৰা উখল মাখল পূৰা একদম এইজন হ'ল একদম বিখ্যাত আৰু এইজন হ'ল চান্দাৰ হিৰো ধুনীয়া অভিনয় কৰিছে এখেতে আৰু এখেত এখেত কোন আছিলে ৰখি ভাই চাওক গোটেইকেইজনৰ লগ পাই গ'ল খুবেই ভাল লাগি গ'ল খুব ধুনীয়াকৈ হৈ গ'ল পটককৈ মাতি লৈ গ'ল খাবলৈ সেই গতিকে খোৱা বোৱা হৈ গ'ল তাৰপিছত খোৱা বোৱা ধুনীয়াকৈ এতিয়া গিফ্টটো দি লওঁ ধুনীয়াকৈ আৰু দৰা কইনাক ধুনীয়াকৈ তেতিয়াহ'লে এইখন দৰা কইনাক ধুনীয়াকৈ বিদায় হৈ দি লওঁ আৰু চক ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে আৰু এখন বিয়া আছে সেই গৈ এখন বিয়াখনলৈও যাব লাগে সেই গতিকে ইয়াৰ পৰা মানে আৰু বিদায় লৈছোঁ নেক্সট এখনলৈ গৈ আছোঁ এইফালে ধুনীয়াকৈ এটা ফেজেন ধুনীয়াকৈ পেকিং কৰি লৈছোঁ বিয়াত আকৌ দিবলৈ এখন বিয়া গৈ আছোঁ আৰু এখন নেক্সটখন বিয়াত চাওক এতিয়া সন্ধিয়া হৈ গ'ল এতিয়া বৰ্তমান বাজিছে ছটা আৰু একদম মানে যাম আৰু এইটো মানে অলপ টাইম মানে হৈছে আৰু এতিয়া উপায় নাই সময়টো তেনেকৈয়ে মিলাবলগীয়া হৈছে আৰু কি ক'ব এইফালেও এৰিব নোৱাৰি সেইফালেও এৰিব নোৱাৰি সেই গতিকে আৰু দুখনতো গৈছোঁ আৰু উপায় নাই চাওক বন্ধুসকল বন্ধুসকল ইয়াতো ফাইনেলি পাই গ'লোঁ আৰু এইখন বিয়া চাওক সুন্দৰ ধুনীয়া আৰু দয়া কইনাক ধুনীয়াকৈ এবাৰ কৈ আছোঁ